আজি মই ক্লাছ নাইনৰ পাঠত যিটো মোৰ জয়াফুল কবিতা দিয়া আছে সেইটোৰ বিষয়ে অলপ তোমালোকক বুজাবলৈ চেষ্টা কৰিম আৰু তোমালোকে মনোযোগেৰে শুনিবা আচলতে মোৰ ওচৰত কিতাপ নাই মই মানে মোবাইলৰ পৰা চাই চাইহে তোমালোকক ক'ব লগা হৈছে শিকাব লগা হৈছে এটা ডাঙৰ সমস্যা হৈছে আৰু ভিডিঅ'টো বেছি দীঘল নকৰোঁ দীঘল কৰিলে মানে হোৱাটছআপত যাওঁতে প্ৰব্লেম হয় ত' সেইকাৰণে শ্বৰ্ট শ্বৰ্টকৈ দিম তোমালোক এইবিলাক ভালদৰে পৰিবা ত' মূৰ জয়া ফুল মূৰজায়া ফুল মানে হ'ল যিটো ফুল শুকাই মৰহি যায় সেইটো ফুলৰ কথা কৈছে আচলতে এইটোত ফুল এটা কলি অৱস্থাৰ পৰা আৰম্ভ কৰি যিটো শুকাই মৰহি যায় সেইটো অৱস্থালৈকে কেনেকুৱা এই গোটেই সময়খিনি কেনেকুৱা অৱস্থা হয় সেইটোৰ বিষয়ে কৈছে যে কলি অৱস্থাত মানুহে হওক বা বিভিন্ন ধৰণৰ উপকৰণ যেনেকুৱা বতাহ বা যেনেকুৱা মৌ মাখি সেইবিলাক পৰে কিন্তু যেতিয়া শুকাই যায় তেতিয়া কোনেও সেই ফুলৰ ফালে ঘূৰি নাচায় তেতিয়া সেই মৌ মাখিও নাহে বতাহেও মানে সেইটোৰ লগত আনন্দ নকৰে তো তেনেকুৱাকৈ কলি অৱস্থাৰ পৰা শুকাই যোৱা অৱস্থাৰ এটা ফুলৰ বিষয়ে কৈছে হৈছে কিন্তু ইয়াতে মানুহৰ জীৱনৰ লগত তুলনা কৰিছে কেনেকুৱাকৈ যেনেকুৱাকৈ মানুহৰ জীৱন এটা সৰুৰ পৰা ডাঙৰ অৱস্থালৈ গুচি যায় বৃদ্ধ অৱস্থালৈ গুচি যায় যে সৰু অৱস্থাত মানুহবিলাকক বেলেগ মানুহে কিমান ভাল পায় বা সেই সৰু অৱস্থাত থকা মানুহৰ প্ৰতি কেনেকুৱা বেলেগ মানুহৰ আকৰ্ষণ এটা জাগি থাকে কিন্তু বৃদ্ধ অৱস্থাত সেইখিনি আকৰ্ষণ নাথাকে ঠিক তেনেকুৱাকৈ কলি অৱস্থাৰ পৰা যেতিয়া ফুল এটা সম্পূৰ্ণৰূপে ফুটি ফুটি উঠে সেইখিনি অৱস্থাত মানুহৰ যিটো আকৰ্ষণ সেই ফুলখনৰ প্ৰতি থাকে সেই আকৰ্ষণটো যেতিয়া মোৰজায়া মানে শুকাই মাটিত পৰি যায় সেইখিনি অৱস্থাত নাথাকে তো এইখিনি পাৰ্থক্য দেখুৱাব বিচাৰিছে যে কলি অৱস্থাত বা পূৰ্ণ অৱস্থাত যেতিয়া ফুল এটা ফুলি উঠে সেইখিনি অৱস্থাত কেনেকুৱা ফুলৰ ফুলক কিমান ফুলৰ প্ৰতি আকৰ্ষণ কিমান থাকে আর শুকাই যাওয়া অবস্থা কেন থাকে ঠিক তেন মানুষের জীবনতো তো পার্থক্যতা দেখা যায় তো ইয়াতে প্রথমতে আছে থা কলিকে রূপ সেইসব মে অহ সুখে সুমন সুখে সুমন সুমন মানে হল ফুল সুমনটোক বা ফুল ফুলটুক কে থাকলিক রূপ ৰূপ সব মে অহ যেতিয়া সেই সব অবস্থালেক আছিল বা কলি অবস্থাত সেই ফুলটো আছিল সে সুমন সেই শুকাই যোৱা ফুল তুমি যেতিয়া সেই কলি অবস্থাত বা সরু অৱস্থাত সেই সব অৱস্থাত আসিলা সেইখিন অবস্থা কেনকা আসিলা কলিকে রূপমে কলিকে রূপমে কলি রূপত যেতিয়া আছিলা শৈশৱ অৱস্থাত সেইখিনি অৱস্থাত কেনেকুৱা আছিল সেইখিন অৱস্থাত এনেকুৱা হৈছিল হাস্যকৰ্তা থা খিলাতা অংগমে তুষ্ক পৱন পৱন মানে বতাহ কৈছে সেই কলি অৱস্থা যেতিয়া আছিল সেই কলি অৱস্থাত বা শৈশৱ অৱস্থাত সেই শুকাই যোৱা ফুলটো যেতিয়া শৈ শৈশৱ অৱস্থাত আছিল সেই অৱস্থাত পৱন বা বতাহেও কি কৰিছিল নিজক অংগমে অংগমে মানে কোলাত লৈ খেলিছিল কাক সেই ফুলটোক নিজৰ কোলাত লৈ খেলিছিল মানে যেতিয়া ফুলটো ফুলি আছিল সেইখিনি সময়ত এনেকুৱা লাগিছিল যে বতাহেও সেই ফুলটোৰ লগত খেলি আছে মানে লৰচৰ কৰি আছিল যেতিয়া সেইখিনি অৱস্থাৰ কথা কৈছে খিলগাই জপ পূৰ্ণটো যেতিয়া তই কি কৰিছিল পূৰ্ণ ৰূপত খিলগাই মানে ফুলি উঠিছিল ফুটি উঠিছিল পূৰ্ণ ৰূপ ধাৰণ কৰিছিল সেই কলি অৱস্থাৰ পৰা ফুলটোৱে যেতিয়া পূৰ্ণ অৱস্থা ধাৰণ কৰিছিল মঞ্জুল চুকুম চুকোমল ফুল বন মঞ্জুল চুকোমল চুকোমল একদম কোমল হৈ যেতিয়া সেই পূৰ্ণ হৈ ফুলটোতো ফুলি উঠিছিল বা ফুটি উঠিছিল এটা পূৰ্ণ ফুল হৈছিল যেতিয়া কলি অৱস্থাত কলি অৱস্থাৰ পৰা যেতিয়া পূৰ্ণ এটা ফুল হৈ পূৰ্ণ এটা ফুল হৈছিল লুপ্ত মধুকে সেইটো মনৰাণে লাগে উৰতে ভ্ৰমৰ যেতিয়া সেই কলি অৱস্থাৰ পৰা পূৰ্ণ ৰূপ লৈছিল সেই ফুলটোৱে সেই পূৰ্ণ ৰূপ লোৱাৰ পিছত ভ্ৰমৰ যিবিলাক ভ্ৰমণ আছিল বা ভোমৰা আছে সেইবিলাকে মুগ্ধ লুপ্ত যিবিলাক মধু আছিল সেই মধু পান কৰাৰ কাৰণে ফুলৰ যিটো মধু যিবিলাক মধু থাকে সেই মধু পাণ কৰাৰ কাৰণে যিবিলাক ভ্ৰমৰ আছিল বা ভোমোৰা আছিল সেইবিলাকেও সেই ফুলটো চাৰিওফালে কি কৰিছিল ঘূৰিব ধৰিছিল আৰু সেই মধু চহিবলৈ চেষ্টা কৰিছিল যেতিয়া সেই ফুলটো পূৰ্ণ ৰূপত ফুলি উঠিছিল পূৰ্ণ ৰূপ ধাৰণ কৰিছিল পূৰ্ণ ৰূপ লৈ লৈছিল তেতিয়া সেই ভ্ৰমৰ বা ভোমোৰাই ঘূৰি ফুৰিছিল চাৰিওফালে সকলো সময়তে লাগি থাকিছিল স্নিগ্ধ চন্দ্ৰ কি তুস্ক সচা তিথি চাদা কৈছে আৰু যেতিয়া ৰাতি হৈছিল ৰাতিৰ ভাগতো চন্দ্ৰৰ যিটো কিৰণ বা পোহৰ সেই চন্দ্ৰৰ কিৰণ বা পোহৰেও সকলো সময়ত কি কৰিছিল হহুৱাই আছিল এনেকুৱা লাগিছে যে সেই চন্দ্ৰৰ পোহৰেও সেই ফুলটোৰ লগত খেলি আছে খেল ধেমালি কৰি আছে আৰু বিভিন্ন ধৰণৰ অংগী ভংগী কৰি সেই ফুলটোক শুকুৱাবলৈ চেষ্টা কৰিছিল আৰু শকুৱাই আছিল ওচ মুক্তা জালচে চিংগাৰ তিথি চাৰ কৈছে ওচ মুক্তা ওচ ওচ মানে নিয়ৰ যিটো নিয়ৰেও কি কৰিছিল মুক্তা জালচে এনেকুৱা লাগিছিল মুকুতাৰ জালেৰে যিবিলাক নিয়ৰ পৰিছিল ৰাতিৰ ভাগত বা ৰাতিপুৱা যিবিলাক নিয়ৰ পৰিছিল ৰাতিৰ ভাগত যিটো নিয়ৰ পৰিছিল নিয়ৰত সেই কিৰণ বা পোহৰ চন্দ্ৰৰ যিটো পোহৰ পৰিছিল সেই পোহৰত এনেকুৱা লাগিছিল যে জিলিকি উঠিছে কিহৰ নিচিনা মুকুতাৰ নিচিনা মুকুতাৰ জাল যেন সেই ফুলটোৰ ওপৰত জালহে লগাই দিছে মুকুতাৰে শৃংগাৰ তিথি চৰ্বথা আৰু সকলো সময়তে ধুনীয়া কৰি ৰাখিব বিচাৰিছিল বা শৃংগাৰ কৰি ৰাখিব বি বিচাৰিছিল সকলো সময়তে মোৰ চাগে কোৱাটো অলপ স্পীড হৈছে লাইন বাই লাইন কৈ আছো কাৰণ নহ'লে বহুত দীঘল হৈ যাব সেইকাৰণে মই স্পীড ক'ব লগা হৈছে তাৰপিছত তাৰপিছৰ পেগ্ৰাফত আছে বায়ু পংখা জল ৰহি নিদ্ৰা পিৱ কাৰ্তি তুজে ইয়ত্ন মালিকা ৰহা আনন্দছে ভৰ্তা তুজে কৈছে বায়ু পংখা জাল ৰাহি যেতিয়া মানুহবিলাকে শুই থাকে গৰমৰ দিনত সেইটো সময়ৰ কথা কৈছে যেন গৰমৰ দিনত যে যেনেকৈ মানুহ শুই থাকিলে ওপৰত পংখা বা ফেন চলি থাকে আৰু মানুহটোৱে ধুনীয়াকৈ টোপনি মাৰিব পাৰে ঠিক তেনেকুৱাকৈ ফুলটু কলিৰ পৰা পূর্ণ হৈ ফুলিছিল সেই কারণে সেই ফুলটুক আরাম করার কাৰণে এনেকুৱা লাগিছিল বায়ুৱেও সেই পংখাৰ নিচিনা ঘূৰি আছে যাতে ফুলটোয় কোনো কষ্ট নোহাক হই পাৰে নিদ্রা বিবশ যে নিদ্ৰা যাতে ভালকৈ বা টোপনি যাতে মাৰিব পাৰে কোনো সমস্যা কাৰণে বায়ুৱেও বায়ুয়েও বতাহ এনেকুৱা এগে যে মাৰি আছিল বা পংখা হাৱা মাৰি আছিল যাতে ভালকৈ টোপনি মাৰিব পাৰে তাৰপিছত কৈছে ইয়ত্ন মালিকাৰ হা কৈছে আনন্দছে ভৰ্তাটো যে আৰু সকলো সময়তে যিটো বাগিচাত কাম কৰি থকা মালি আছিল সেই মালিজনেও সকলো সময় সময়তে আনন্দ মনেৰে যত্ন লৈছিল সেই ফুল পাহিৰ কাৰণে বা সেই ফুল গছটোৰ কাৰণে যাতে কোনো ধৰণৰ সমস্যা নহয় বা ফুল জোপা যাতে পৰি নাযায় মালিয়েও ধুনীয়া হাঁহি মুখেৰে আনন্দৰে সেই কামটো কৰিছিল কৰ ৰহা অথখেলীয়া ইটা চাদা উদ্যান নে আৰু উদ্যান মানে বাগিচা বাগিচাত তেনেকুৱা লাগিছিল যে সকলো সময়তে কি হৈছিল কোলাহল বা হাঁহি ধেমালিৰ যিটো শব্দ সেই ধেমালিৰ শব্দটো হাঁহি শব্দটো সকলো সময়তে পোৱা গৈছিল কাৰণ তেতিয়া আনন্দই আনন্দই আছিল তেতিয়া বতাহেও সেই ফুলৰ লগত খেলিছিল তাৰপিছত ভ্ৰমৰ যিবিলাক আছিল ভোমোৰা সেইবিলাকেও ঘূৰি ফুৰিছিল মধুপান কৰাৰ কাৰণে তাৰপিছত যিটো চন্দ্ৰৰ পোহৰ আছিল সেইবিলাকেও সেই ফুলটোৰ লগত খেলি আছিল তাৰপিছত বায়ুৱে এনেকুৱা লাগিছিল বিচি আছিল যাতে সেই ফুলটোৱে ভালদৰে টোপনি মাৰিব পাৰে তাৰপিছত যিটো মালি আছিল মালিয়েও আনন্দ মনেৰে কাম কৰিছিল তো চাৰিওফালে আনন্দই আনন্দ আছিল সেইকাৰণে এনেকুৱা লাগিছিল সকলো সময়তে বাগিচাখনত কেৱল অটখেলীয়া বা আনন্দৰ গোঞ্জ চাৰিওফালে শুনা গৈছিল বা হাঁহিৰ শব্দ চাৰিওফালে শুনা গৈছিল অন দৃশ্য আয়া থাকিয়া কবি ধেন্মে কৈছে অৱশেষত যিটো দৃশ্য আহিল যেতিয়া সেই ফুলটো শুকাই মৰহি গ'ল সেইখিনি অৱস্থা যিটো হ'ব পিছত সেই শেষৰ অৱস্থাখিনিৰ কাৰণে কেতিয়াবা মনত লক্ষ্য বা ধাৰণা হৈছিল নেকি তাৰ পিছৰ যিটো দৃশ্য সেইটো কৈছে যে চৌ ৰখা অবটো ধৰা পৰ বিখ্ৰয়া হোৱা আৰু এইখিনি কৈছে যেতিয়া সেই ফুলটো পূৰ্ণ অৱস্থা লাভ কৰিছিল আৰু পূৰ্ণ অৱস্থা লাভ কৰাৰ পিছত এতিয়া শুকাই গৈছিল শুকাই যেতিয়া মাটিত পৰি গৈছিল তাৰ পিছৰ প্ৰিয় গ্ৰাফত এইটো কৈছে যে মাটিত যেতিয়া পৰি গৈছিল তেতিয়া তাৰ অৱস্থাটো কেনেকুৱা হৈছিল সেইটোৰ বিষয়ে কৈ আছে চৌ ৰহা অবটো ধৰা পৰ চুচ বিষ্ৰয়া হোৱা এতিয়া সেই ফুলটোৱে গছৰ পৰা সৰি পৰি মাটিত পৰি আছে মাটিত শুই আছে চুচ বিখৰা হোৱা আৰু সেই ফুলটো শুকাই বিখৰায়া বিখৰা মানে ফুলৰ যিবিলাক পাহি আছে সেইবিলাক চাৰিওফালে এটা এটাকৈ খহি পৰি আছে শুকাই খহি পৰি আছে গন্ধ কমলতা নাহি মুখ মঞ্জু মূৰ্জায়া হোৱা আৰু সেই অৱস্থাত সেই ফুলটোত কোনো ধৰণৰ গন্ধ বা সুগন্ধ বা কোমলতা নাই নোহোৱা হৈ গৈছিল সেইকাৰণে শুকাই কি কৰিছিল মোৰ জায়া হোৱা মুখ মঞ্জু আৰু সেই ফুলৰ যিটো মুখ আছিল বা ফুলটো দেখা তেনেকুৱা হৈ গৈছিল একদম শুকাই গৈছিল তাৰ কোনো ধৰণৰ গন্ধ বা তাত কোনো ধৰণৰ কোমলতা বা তাৰ কোনো ধৰণৰ মধু নাই চব শুকাই গৈছিল শুকাই গৈ ধৰা বা পৃথিৱী বা মাটিত পৰি আছিল মূৰ যায় হোৱা শুকাই পৰি আছিল ত' আগৰ যিখিনি আছিল সেইখিনি যে কলি অৱস্থাৰ পৰা পূৰ্ণ ফুটি উঠি উঠালৈকে কেনেকুৱা অৱস্থা আছিল তাৰ পি পিছৰ অৱস্থা আহিল যেতিয়া ফুলটো শুকাই মাটিত পৰি গ'ল ত' এইখিনি হ'ল মানুহৰ যৌৱনৰ শৈশৱৰ পৰা যৌৱন অৱস্থালৈকে যিখিনি সময় সেইখিনি অৱস্থাৰ কথা সেই ফুলটোৰ লগত তুলনা কৰিছে আৰু যেতিয়া ফুলটো শুকাই মাটিত পৰি গৈছে কোনো ধৰণৰ গন্ধ বা কোমলতা নাই পৰি থাকে কোনেও ঘূৰি নাচায় ঠিক সেইখিনি কথা বৃদ্ধ অৱস্থা মানুহ যেতিয়া বৃদ্ধ হৈ যায় সেই বৃদ্ধ অৱস্থাৰ লগত তুলনা কৰিছে তো ইয়াৰ পিছত মোৰ জায় ফুলৰ যিটো দ্বিতীয় যিটো অৱস্থা মোৰ যায় বা শুকাই যোৱাৰ অৱস্থা যিটো সেইটোৰ সেইটোত আমি আলোচনা কৰিম এইটো মানে বহুত ডাঙৰ হৈ গ'ল তথাপিও দীঘল হৈ গ'ল ইয়াৰ পিছৰ যিটো ভিডিঅ' হ'ব তাত সেইখিনি আলোচনা কৰিম